নমস্কাৰ সকলোকে সুপ্ৰভাত জনাই ষ্টুডিঅ'ত মই ঋতু আৰু মই আপোনালোকক জনাম দৈনিক বাতৰি কাকতৰ মুখ্য পৃষ্ঠাত প্ৰকাশ পোৱা শিৰোনামসমূহ হাতত তুলি লৈছোঁ নিয়মীয়া বাৰ্তা বাতৰি কাকতখন তাৰ পূৰ্বে জনাই দিওঁ আজি বৃহস্পতিবাৰ 25 ফেব্ৰুৱাৰী আৰু ফাগুন মাহৰ 12 তাৰিখ আৰু ইয়াৰ প্ৰথমতে শিৰোনাম দখল কৰিছে যে অগপ বিজেপি বিধায়কৰ সলনি হ'ব সমষ্টি বিধানসভা নিৰ্বাচনত মিত্ৰজোঁটৰ নতুন ফৰ্মুলা অগপৰ দখলত থকা বহু সমষ্টিত বিজেপি বিজেপিৰ দখলত থকা কেইবাটাও সমষ্টিত অগপ প্ৰাৰ্থীক প্ৰক্ষেপৰ চিন্তা ৰাইজৰ মতামতৰ ভিত্তিতে অসম ভাগ বাটোৱাৰাৰ পৰিকল্পনা সমষ্টি হেৰুৱাব দুয়ো দলৰ কেইবাজনো বিধায়কে কেইবাটাও সমষ্টিত নতুন মুখ প্ৰক্ষেপ কৰাৰ চিন্তা চৰ্চা আনহাতে আজি বটদ্ৰুৱাত সাংস্কৃতিক প্ৰকল্পৰ শুভাৰম্ভ কৰিব অমিত শ্বাহে নিশা গুৱাহাটীত উপস্থিত কেন্দ্ৰীয় গৃহমন্ত্ৰী দৰ্শন কৰিব পুৰণি গুদামৰ মৃত্যুঞ্জয় মন্দিৰ ডিফুত কেইবাটাও উগ্ৰপন্থী সংগঠনেৰে কৰিব শান্তি চুক্তি আনহাতে আহমেদাবাদত বিশ্বৰ বৃহত্তম ক্ৰিকেট ষ্টেডিয়াম উদ্বোধন নৰেন্দ্ৰ মোদী ষ্টেডিয়াম আৰু 1.32 লাখ দৰ্শকৰ বাবে আসন বক্স হিচাপত ইয়াত প্ৰকাশ পাইছে যে UDFক 23 আঞ্চলিক গণমৰ্চাক লাগে 4খন আসন আৰু মহাজোঁটত আসন বুজা পৰাৰ জট আনহাতে কামৰূপ কপাই নিৰ্বাচনী ৰণডংকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৰু ৰঙিয়াৰ পৰা ডিমুলৈ 15 কিলোমিটাৰ চাইকেল ৰেলী গুণমুগ্ধৰ বিপুল সঁহাৰি আৰু ৰঙিয়া থমধমা পথ দদৰাত বিজ্ঞান কেন্দ্ৰত তাৰকা গৃহৰ আধাৰশিলা বংশৰ পচৰিয়াত প্ৰেক্ষাগৃহ উদ্বোধন আনহাতে খুমটাইত চুকাফাৰ সৰ্ববৃহৎ প্ৰতিমূৰ্তি উন্মোচন দেৰগাঁৱত আৰক্ষী একাডেমীৰ ভূমিপূজন চুকাফাৰ আদৰ্শ বাদ দি অসমীয়া জাতি শক্তিশালী হ'ব নোৱাৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই মন্তব্য কৰিছে আৰু এয়া আছিলে নিয়মীয়া বাৰ্তা বাতৰি কাকতখন আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ অসমীয়া প্ৰতিদিন বাতৰি কাকতখন হাতত তুলি লৈছোঁ ইয়াৰ প্ৰথমতে শিৰোনাম দখল কৰিছে যে দিছপুৰতে পৰি ৰ'ল খিলঞ্জীয়াৰ ৰক্ষা কবচ আৰু দাড়ি কমাহহ ৰূপায়ণৰ প্ৰতিশ্ৰুতি অহাৰ অসম চুক্তিৰ 6নং দফা উচ্চস্তৰীয় সমিতিৰ প্ৰতিবেদন দাখিলৰ আজি এবছৰ আনহাতে ৰাজ্যৰ আকাশত 12খন হেলিকপ্টাৰ উৰুৱাই ফুট ভিক্ষা কৰিব 4টা দলে সমাগত বিধানসভা নিৰ্বাচনত ফুটাৰক মুহিবলৈ হাইটেক ব্যয়বহুল প্ৰচাৰৰ পৰিকল্পনা শাসক বিৰোধীৰ আৰু দৈনিক 1 কোটি টকাকৈ ব্যয় কৰিব 6খন হেলিকপ্টাৰত ঘূৰিব বিজেপিৰ নেতা দৈনিক 40 লাখ টকাৰ কংগ্ৰেছে ব্যৱহাৰ কৰিব 4খন অগপ AIUDFএ উৰুৱাব 1খনকৈ আনহাতে আজি আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ শুভাৰম্ভ কৰিব বটদ্ৰা প্ৰকল্পৰ কাৰ্বি আংলঙত সশস্ত্ৰ সংগঠনেৰে চুক্তিৰ সম্ভাৱনা আৰু 1 মাৰ্চৰ পৰা দেশৰ 60 ঊৰ্ধ্ব ব্যক্তিক ভেকচিন দ্বিতীয় পৰ্যায়ৰ চিটা প্ৰদানে সামৰিব 27 কোটি লোকক আৰু হুকহুকাই কান্দোনত ভাগি পৰিল শিক্ষক আমাক গুলীয়াই মাৰক সচলত অপ্ৰাদেশীকৃত হিন্দী শিক্ষকৰ বিক্ষোভ প্ৰতিবাদ আৰু 100টা ৰাজহুৱা খণ্ডৰ উদ্যোগ বিক্ৰী কৰি আহৰণ কৰিব 2.5 লাখ কোটি নিৰ্বিনিয়োজন দপ্তৰৰ ৱেবিনাৰত ভাষণ দি প্ৰধানমন্ত্ৰীৰ ঘোষণা যে 100টা ৰাজহুৱা খণ্ডৰ উদ্যোগ বিক্ৰী কৰি আহৰণ কৰিব 2.5 লাখ কোটি আৰু নিৰ্বিনিয়োজনৰ ধন ব্যয় হ'ব গ্ৰাম্য যোগাযোগ খোৱা পানী ব্যয়সাধ্য গৃহ নিৰ্মাণত আনহাতে চৰকাৰী অধিসূচনাক নচ্ছাদ কৰি বাগিচাই বাগিচাই ধৰ্ণা সমদল চাহ শ্ৰমিকৰ মজুৰি 351 টকালৈ বৃদ্ধিৰ দাবী ন্যূনতম মজুৰি আইন উলংঘাৰে মালিক পক্ষৰ হৈ ওকালতি চৰকাৰৰ আৰু ACMSA মন্তব্য কৰিছে আনহাতে মাতৃক আক্ৰমণ কৰি অপহৰণ কৰা কিশোৰীৰ মৃতদেহ পথাৰত উদ্ধাৰ ধৰ্ষণ কৰি হত্যাৰ সন্দেহ ঢেকিয়াজুলিত ক্ষুব্ধ ৰাইজ আৰু 4 দিনে অভিযুক্ত গ্ৰেপ্তাৰত ব্যৰ্থ আৰক্ষীক ধিক্কাৰ দিছে স্থানীয় ৰাইজে আৰু VCDC গঠন কৰাক লৈ বিজেপি UPPLৰ মুকলি সংঘাত পৰিষদ গঠনৰ দুমাহ পিছতেই মিত্ৰজোঁটত নিমিলা অংক আৰু গঠনত খেলি মেলি হৈছে VCDCৰ নিৰ্বাচনত UPPLক বাদ দি অকলে খেলিব বিজেপিয়ে ৰঞ্জিত দাসে এই মন্তব্য কৰিছে আনহাতে বিশ্বৰ সৰ্ববৃহৎ নৰেন্দ্ৰ মোদী ষ্টেডিয়াম উদ্বোধন ৰাষ্ট্ৰপতিৰ আহমেদাবাদৰ মটেৰাত ক্ৰিকেটৰ নতুন অধ্যায়ৰ সূচনা আৰু প্ৰাক্তন ন্যায়াধীশ ডক্টৰ ইন্দিৰা শ্বাহৰ অধ্যক্ষতাত তদন্ত সমিতি গঠন ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ কেলেংকাৰী আৰু এয়া আছিলে অসমীয়া প্ৰতিদিন বাতৰি কাকতখনৰ শিৰোনাম আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ দৈনিক অগ্ৰদূত বাতৰি কাকতখন হাতত তুলি লৈছোঁ ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে বঞ্চিতৰ ক্ষোভ
নির্মূলৰ কৌশল প্ৰস্তুত। বিজেপিত প্ৰাৰ্থিত্ব প্ৰত্যাশী নতুন মুখৰ ভিৰ, একাধিক মন্ত্ৰীও তীব্ৰ প্ৰত্যাহ্বানৰ সন্মুখীন। তালিকাত গায়ক মানস ৰবীন, বিদ্যাসাগৰ, কৃষ্ণমণি চুতীয়া তৎপৰতা দলৰ কেন্দ্ৰীয় নেতৃত্বৰ। আনহাতে মোদীৰ নামত সৰ্ববৃহৎ ক্ৰিকেট ষ্টেডিয়াম, বিশ্বৰ সৰ্বাধিক 1,32,000 দৰ্শক বহিব পাৰিব আম্বানী আদানীৰ নামত ষ্টেণ্ড। আনহাতে অমিত শ্বাহৰ ঘোষণা, চৰ্দাৰ পেটেলৰ নামত নিৰ্মাণ হ'ব ক্ৰীড়াক্ষেত্ৰ, বিৰোধীৰ সমালোচনা। আনহাতে প্ৰতিনিধি নাহিল কুইপৰ পণবন্দীৰ মুক্তিৰ আলোচনা অনুষ্ঠিত নহ'ল আৰু আলফা স্বাধীনৰ ভয়ত বন্ধ অসমসহ দুই ৰাজ্যত স্থিত কাৰ্যালয়। আৰু আজি দুখনকৈ সভাত গৃহমন্ত্ৰী অমিত শ্বাহে অংশ ল'ব। অসমত যিহেতু যোৱাকালি উপস্থিত হৈছে অসমত গৃহমন্ত্ৰী অমিত শ্বাহ, আৰু আজি দুখনকৈ সভাত তেওঁ অংশগ্ৰহণ কৰিব, সেই বাতৰি ইয়াত শিৰোনাম দখল কৰিছে। আনহাতে কংগ্ৰেছৰ কাৰ্যকালত মধ্যভোগীয়ে হিতাধিকাৰীৰ ধন আত্মসাত কৰিছিল আৰু দেৰগাঁৱত আন্তৰ্জাতিক মানৰ আৰক্ষী একাডেমীৰ নিৰ্মাণৰ ভূমিপূজন, খুমটাইত চুকাফাৰ প্ৰতিমূৰ্তি উন্মোচন কৰি ক'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিজেপিক শক্তিশালী কৰা 500,000+ কৰ্মীৰ দলত স্থান নাই আৰু সিদ্ধাৰ্থ ৰঞ্জিত হাতাও অভিযান চলিছে আৰ পি শৰ্মাৰ। আনহাতে কংগ্ৰেছ চৰকাৰৰ দিনত ৰাজ্য সংখ্যালঘুৰ ঘৰ অগ্নিদগ্ধ হৈছিল। ৰঞ্জিত দাসে মন্তব্য কৰিছে, বিধানসভাৰ নিৰ্বাচনৰ পাছতে নিৰ্বাচন হ'ব ভি চি ডি চিৰ। মাতৃক হত্যাৰ পাছত দুৰ্বৃত্তই অপহৰণ কৰি নিয়া কিশোৰীৰ মৃতদেহ উদ্ধাৰ, ধৰ্ষণ কৰি হত্যাৰ পাছত লুকুৱাই থোৱাৰ সন্দেহ কৰা হৈছে। আৰু আনহাতে দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকে খাৰচাঙৰ চোৰাং কয়লাৰ বেহা উন্মোচিত কৰিলে। আনহাতে 1 মাৰ্চৰ পৰা 60ৰ ঊৰ্ধৰ লোকলৈ কোভিড প্ৰতিষেধক। আৰু একাকীকত্ব মন্ত্ৰী নিয়োগ কৰিলে চৰকাৰে। উদ্বেগজনকভাৱে জাপানত বৃদ্ধি পাইছে মহিলাৰ আত্মহত্যাৰ হাৰ, দেশজুৰি উদ্বেগ। আৰু এয়া আছিলে দৈনিক অগ্ৰদূত বাতৰি কাকতখনৰ শিৰোনাম। আন এখন বাতৰি কাকত হাতত তুলি লৈছোঁ, অসমীয়া খবৰ বাতৰি কাকতখন হাতত তুলি লৈছোঁ। আৰু ইয়াত প্ৰথমতে শিৰোনাম দখল কৰিছে যে সূচী চূড়ান্ত কৰি নিৰ্বাচনলৈ সাজু আয়োগ। অসমকে ধৰি 4 ৰাজ্যৰ নিৰ্বাচনৰ দিন বাৰ, চূড়ান্ত নিৰ্বাচনী প্ৰস্তুতি সন্দৰ্ভত বিস্তৃত পৰ্যালোচনা, মুখ্য নিৰ্বাচন আয়ুক্তৰ অধ্যক্ষতাত গুৰুত্বপূৰ্ণ আলোচনা নিৰ্বাচন আয়োগৰ। আনহাতে বক্স হিচাপত প্ৰকাশ পাইছে যে 1 মাৰ্চৰ পৰা দেশজুৰি 60ৰ ব্যক্তিক কৰোনাৰ ভেকচিন, সংক্ৰমণ বৃদ্ধিক লৈ দুশ্চিন্তাৰ মাজতে চিটা প্ৰদানৰ দ্বিতীয় পৰ্যায়ৰ প্ৰস্তুতি। আনহাতে চাউলুং চুকাফাক বাদ দি বিশ্বৰ বুকুত শক্তিশালী পৰিচয় দিব নোৱাৰে অসমীয়া জাতিয়ে। আৰু মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই মন্তব্য কৰিছে, 600 বছৰীয়া আহোম ৰাজত্বৰ ভেটি গঢ়োতাৰ প্ৰতিমূৰ্তি উন্মোচন কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আৰু বক্স হিচাপত ইয়াত প্ৰকাশ পাইছে যে নিলম্বিত উপাচাৰ্যৰ বিৰুদ্ধে তদন্ত সমিতি গঠন, ৰাজ্যপালৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ বৃত্তিয়ত অনিয়ম। আনহাতে আখৰে আখৰে ৰূপায়ণ কৰিব লাগিব প্ৰতিবেদন, অসম চুক্তিৰ 6নং দফা সন্দৰ্ভত কঠোৰ স্থিতিৰে হুংকাৰ সদৌ অসম ছাত্ৰ সন্থাৰ। আনহাতে মাৰ্চৰ মাজভাগত প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিবলৈ প্ৰস্তুত বিজেপিয়ে। ৰঞ্জিত দাসে মন্তব্য কৰিছে, পূৰ্বতকৈ এইবাৰ মিত্ৰ দলক অধিক আসন দিয়াৰ সিদ্ধান্ত এতিয়াও লোৱা নাই। আৰু কংগ্ৰেছৰ পৰা অসমক বচাবলৈ আহ্বান ডাক্তৰ কমলা কলিতাৰ। আৰু বিশ্বৰ সৰ্ববৃহৎ মহামৃত্যুঞ্জয় মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰ প্ৰস্তুতি চলিছে পূৰ্ণগতিত পুৰণি গুদামত। আৰু ইয়াত এক আলোকচিত্ৰ প্ৰকাশ কৰা হৈছে বিশ্বৰ সৰ্ববৃহৎ মৃত্যুঞ্জয় মন্দিৰৰ। আনহাতে চৰকাৰৰ আন্তৰিকতা উপলব্ধি কৰিছে ৰাজ্যৰ জনতাই, সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে। আনহাতে দেৰগাঁৱত অসম আৰক্ষী একাডেমীৰ নিৰ্মাণ কাৰ্যৰ শুভাৰম্ভণি। আৰু কংগ্ৰেছ এৰিলে কিৰিপ চলিহাই, কংগ্ৰেছ AIUDFক মিত্ৰজোঁটক মিথ্যাচাৰ আখ্যা, আৰু কংগ্ৰেছ ত্যাগ কৰিলে কিৰিপ চলিহাই। ব্যতিক্ৰমী পদক্ষেপ ৰাজ্যজুৰি সংস্কাৰ জাগৰণ যাত্ৰা প্ৰজ্ঞা ফাউণ্ডেশ্যনৰ। আনহাতে নিৰ্বাচনৰ পূৰ্বে পথ প্ৰাদেশিকীকৰণৰ দাবী, মধ্য ইংৰাজী বিদ্যালয়ৰ বঞ্চিত বিজ্ঞান শিক্ষক সন্থাৰ ক্ষোভ। আৰু তলা উলমিল কুইপৰ গুৱাহাটী কাৰ্যালয়ত বিষয়া কৰ্মচাৰীৰ পলায়ন। এইবাৰ নিৰ্বাচন হ'ব জাতি ৰক্ষাৰ যুঁজ, ৰাইজৰ দলে মন্তব্য কৰিছে গোৱালপাৰাত বিশাল সংকল্প সমাৰোহ।
আর পরীক্ষাত বহার সুযোগ দিয়ার নির্দেশ ন্যায়ালয়ের বিশেষ টেট শিক্ষা বিভাগের বেমেজালি আর বিশ্ববিলেখে ক্রিকেট মানচিত্রত উজলিল মটেরা 1,10,000 দর্শকর আসনের মুক্তি সর্ববৃহৎ ক্রিকেট স্টেডিয়াম। আর এয়া আসলে খবর বাতরি কাকতখনের শিরোনাম। আন এখন বাতরি কাকত হাতত তুলি লৈছো, আমার বাতরি কাকতখন হাতত তুলি লৈছো। ইয়ার প্রথমতে শিরোনাম দখল করেছে যে ডলারত ধন দিব কুইপেও আলফাই দিলে বিশেষ রেহাই। আর বিজেপির সভালৈ যোৱা গাড়ি করহীন করার দাবি, রহা টোলগেটত হতাহতি। আর আক্রান্তর মৃত্যু, স্কুলত সংক্রমণ, হিমন্তর মতে বিরোধীর অপপ্রচার। আর আজি মন্দিরত অমিত শাহ, পূজারী হেই জিতু। আনহাতে ইয়াত আন এক শিরোনাম দখল করেছে যে স্কুলে বিচারে অফলাইন, অভিভাবকর দাবি অনলাইন পরীক্ষা। আর দল বল লয় সংবিজিত আহিল, সদল বলে অরণ্যলৈ বাধা। আর টেট শিক্ষয়িত্রীক ধর্ষণ, আরক্ষী নির্লিপ্ত। আরক্ষী নির্বিকার সিন্ডিকেটর উদ্ভণ্ডালে কয়লাভর্তি ট্রাক বাগরি বিধ্বস্ত দরিদ্র ঘর। আর এয়া আসলে আমার বাতরি কাকতখনের শিরোনাম। অন্তিম বাতরি কাকত হাতত তুলি লৈছো, দ্য সাম ট্রিবিউন বাতরি কাকতখন হাতত তুলি লৈছো। ইয়ার প্রথমতে শিরোনাম দখল করেছে থার্ড ফেজ অফ ভ্যাকসিনেশন ফ্রম মার্চ 1, নো প্রোগ্রেস ইন ইমপ্লিমেন্টেশন অফ ক্লোজ 6 প্যানেল রিপোর্ট। প্যানেল টু প্রোব ইরেগুলারিটিস অফ ডিব্রুগড় ইউনিভার্সিটি ভিসি, স্টাডি প্রেডিক্টস রাইজ ইন পার্সেন্টেজ অফ ল্যান্ডলেস এগ্রিকালচার লেবার্স। আর এয়াই আসিল আজির বাতরি কাকতের শিরোনাম। অনুষ্ঠান আজির বাবে বিদায় লৈছো। বিভিন্ন বাবতরির চাই থাকবে ঈশান নিউজ। ধন্যবাদ।